রাজ্যৰ বিয়াগম শিক্ষা বিভাগৰ ফুপুলা স্বৰূপ উদঙাইছে ডিমৌৰ এখন প্ৰাথমিক বিদ্যালয়ে। বিদ্যালয়খনত আছে মাত্ৰ এজন প্ৰধান শিক্ষক আৰু বিপৰীতে আছে ৮০গৰাকীকৈ শিক্ষাৰ্থী। আৰু প্ৰতিদিনেই এজন শিক্ষকে ৮০গৰাকী শিক্ষাৰ্থীক পাঠদান কৰিছে। প্ৰতিদিনে এইজন শিক্ষকে ২৫টাকৈ ক্লাছ কৰিবলগীয়া হৈছে। আচৰিত নহ'ব, এইখন অসমতেই প্ৰতিদিনে এইখন স্কুলত এনেদৰে চলি গৈছে পাঠদান। ডিমৌ বৰবাম সাৰ্বজনীন প্ৰাথমিক বিদ্যালয় এইখন স্কুলতেই এই আজব ঘটনা। বিদ্যালয়খনৰ প্ৰধান শিক্ষক গোবিন টায়ে অকলেই ২৫টাকৈ ক্লাছ প্ৰতিদিনেই কৰি গৈছে। ডিমৌৰ এখন অতি ভিতৰুৱা গাঁৱত আছে এই বৰবাম সাৰ্বজনীন প্ৰাথমিক বিদ্যালয়। শিৱসাগৰৰ পৰা প্ৰতিদিনে আহি প্ৰধান শিক্ষক গোবিন টায়ে পুৱা ৮ বজাৰ পৰা দুপৰীয়া ১ বজালৈ এনেদৰেই দৌৰাদৌৰিৰ মাজত অকলেই সমস্ত দায়িত্ব চম্ভালিবলগীয়া হয়। তথাপিতো দুজন থাকোঁতে অলপ হ'লেও ৰেহাই এটা হৈছিলে। এতিয়া ধৰক মই শিৱসাগৰৰ পৰা আহোঁ, ৭:৩০ স্কুল আমি, মই তাৰ পৰা ৬টাতে ওলাই আহোঁ। ৬টাতে ওলাই আহি ইয়াত আহি পায় ল'ৰা ছোৱালীখিনি ৬টা ক্লাছ এজন মানুহে কেনেকৈ চম্ভালিব? আৰু আমিতো জানো আমাৰ এই পিছপৰা অঞ্চল, ইয়াততো আমি স্কুলত যিটো পঢ়ালোঁ সেইখিনিহে ল'ৰা ছোৱালী পঢ়ে। ঘৰততো তেওঁলোকে বহুত মাক দেউতাকে ইংৰাজী পঢ়িব নোৱাৰে বা অসমীয়াখিনিও ভালকৈ পঢ়িব নোৱাৰে। গতিকে আমি বিদ্যালয়তে গোটেই পাঠদানখিনি, গোটেই জ্ঞানখিনি দিব লাগে। কিন্তু ইয়াত দিনটোত এটা ক্লাছত এটা ছাবজেক্টে ভালকৈ পঢ়োৱা নহয়। কেৱল ইমানেই নহয়, মধ্যাহ্ন ভোজনৰ দায়িত্বও নিয়াৰিকৈ পালন কৰিবলগীয়া হৈছে এই গোবিন টাই। এয়াই হৈছে অসমৰ শিক্ষা বিভাগৰ প্ৰকৃত স্বৰূপ। জিলা শিক্ষা বিষয়া, ৰাজ্যৰ শিক্ষা বিষয়া, বিভিন্ন ধৰণৰ বিভাগটোৰ লোকক জনোৱাৰ পাছতো, আবেদন জনোৱাৰ পাছতো এই স্কুলখনত কিন্তু কোনোদিনেই কোনো কাৰণতেই নতুন এজন শিক্ষক নিযুক্তি দিয়া নহ'ল। এই কথাখিনি মই খণ্ড প্ৰাথমিক শিক্ষা বিষয়া মহোদয়কো অৱগত কৰিছোঁ, জিলা শিক্ষা বিষয়াকো অৱগত কৰিছোঁ, আৰু বৰ্তমান আমাৰ আয়ুক্ত মহোদয়ক মই এখন এপ্লিকেশ্যন দিয়া হৈছে। আকৌ তাৰপিছত যোৱা দেওবাৰে আকৌ এবাৰ মই তেওঁক লগ কৰি কাৰ্যালয়ত গৈ লগ কৰি কথাখিনি অৱগত কৰিছোঁ। কিন্তু তেওঁলোকে আশ্বাসৰ বাদে হ'ব বুলি কোৱাৰ বাদে আজি দুমাহ দিন, জুলাই মাহটোক বাদ দি সম্পূৰ্ণ স্কুল খোলা হিচাপে দুমাহ দিন মই অকলে বিদ্যালয়খন চলাই থাকিবলগীয়া হৈছে। ৰাজ্যৰ শিক্ষামন্ত্ৰী, জিলা শিক্ষা বিষয়া, বিভিন্ন বিভাগীয় কৰ্তৃপক্ষক বহুবাৰ আবেদন জনোৱাৰ পাছতো কিন্তু কোনো ধৰণৰ সুফল নাপালে প্ৰধান শিক্ষক গোবিন টায়ে। আৰু উপায়ন্তৰ হৈ এনেদৰেই চলাই গৈছে এখন স্কুল, আৰু অতিৰিক্ত বোজা বহন কৰি ২৫টাকৈ ক্লাছ কৰিবলগীয়া হৈছে প্ৰধান শিক্ষক গোবিন টায়ে। এই কথাই পুনৰবাৰ প্ৰমাণ কৰিলে যে যোৰাটাপলি মাৰি চলি আছে ৰাজ্যৰ শিক্ষা বিভাগ আৰু শিক্ষা বিভাগৰ অন্তৰ্গত থকা কিছুমান স্কুল।